বেলেগ কাপোৰ নাপালি তই পিন্ধিছোঁ চোন আৰু কি পিন্ধিব লাগে মই তই যিয়ে নিপিন্ধ তোক বেয়াই লাগে তই একদম মনে মনে থাক গম পাইছ আপে তই নিজক চানাবে আইনাত দেখিছ কেতিয়াবা নিজক আইনাতো তই দেখা পাওঁ জানো তোক কেইটো সৰুৱে মুখখন নাচাও কিয় তই নিজৰ মুখখন নাচাও কিয় চালা তই কথা ভালকৈ কবি বুজছ তই কথা ভালকৈ কবি তই কাৰ লগত লাগি আছ গম পাওঁ মনে মনে থাক শুনে একদম চুপ অনবৰতে লাগি থাকে দুইটাই ছোৱালী চাবলৈ গৈ আছো বুলি কোনে কব জানো নাই মই কি কৰিলো তই যে সদায় মুখে শুনাই থাক ই কি মানুহ নহয় নেকি যোনটো ৰাইট সেইটো কবই তাই যোনটো ৰাইট ন সেইটো তাই সদায় কব ছোৱালীজনীৰ নাম কি গমেই নাপাওঁ অংকিতা বিৰাট মৰম লগা ছোৱালী পাই জানন নাই তাই মুখৰ পৰা মাতেই নোলায় একেবাৰে লক্ষী মাৰি পেলাম বুলি কৈছোঁ তোক কুত্তা তই কি ভাবিছ মই সেয়া ব্লাউজটো পিন্ধিম তোৰ বাপেৰে পিন্ধিব সেয়া ব্লাউজ বুজিছ ভালে ভালে তই ব্লাউজটো ঠিক কৰি দিবি আৰু স্বভাৱ চৰিত্ৰ যে একেবাৰে আমাৰ মাৰ নিচিনা আকৌ একদম ঘৰ ধৰা ছোৱালী ঘৰৰ সকলোবোৰ কাম জানে সঞ্জীৱ এই মেগী বনাই এক পেকেট মোৰ কাৰণে তেনেকুৱা ছোৱালী মইও চিনি পাওঁ ইনফেক্ট তাইৰ নামো অংকিতা মই তহঁতক দেখাম দেখাম বুলি ভাবি আছিলো কিবা হয় এতিয়া আৰু নাজানো চাবি নেকি নালাগে ককাৰৰ কাৰণে চলে চাবলৈ গৈ আছো তাৰপাছত তোৰ জনী চাম ডাঙৰ ডাঙৰ হয় মই গম পাইছ হয় দে ডাঙৰে ভাল চা দে তই তইনো কিডাল কৰিলি ৰখা ৰখা ঐ ৰখা এইটোৱে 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 চাগে ন এইটোৱে হয় দে লোকেশ্যন এইটোৱে দেখাইছে হেই গাইজ মই জানো ভিডিঅ'টো মাজত আহিছোঁ বাট মই তোমালোকক ক'বলৈ আহিছোঁ আজি মোজবেটৰ কথা মোজবেটৰ এতিয়া যিহেতু এছিয়া কাপ আৰম্ভ হ'বলৈ গৈ আছে ইয়াতে তোমালোকে এছিয়া কাপৰ মেটচবোৰৰ টাইমত চাই পেলাই ধুনীয়াকৈ ইজিলি প্ৰেডিকশ্যন কৰি পেলাই ৰিয়েল কেছ আৰ্ণ কৰিব পাৰে আৰু লাইভ ইয়াতে মেটচবোৰৰ ষ্ট্ৰিমিঙৰ লগত তোমালোকে তাতে আৰ্ণ কৰিব পাৰা মানি প্ৰেডিক্ট কৰি পেলাই ৰিয়েল কেছ প্ৰাইজ আৰ্ণ কৰিব পাৰে আৰু তাকো একো কমিশ্যন নোহোৱাকৈ ফাৰ্ষ্ট মেটচে এতিয়া তোমালোকৰ পাকিস্তানে নেপালৰ লগত খেলিব এইখন মেটচ মুলতানত হ'বলৈ গৈ আছে আৰু তাতে তোমালোকৰ তাতে ইজিলি সেইবোৰ মেটচৰ পৰাই তোমালোকে প্ৰেডিকশ্যন কৰা ষ্টাৰ্ট কৰি দিব পাৰা ইজিলি এণ্ড অলছ' মই যদি তোমালোকক কওঁ ইয়াতে ফোনপে' পে'টিএম গুগল পে' ইয়াতে চবৰে প্ৰচেছ আছে য'ত তোমালোকে ইজিলি পইচা ট্ৰান্সফাৰ কৰিব পাৰা আৰু ইয়াতে 24x7 কাষ্টমাৰ ছাপৰ্টো আছে চ' সেইটো তোমালোকে টেনশ্যন লৈ একেবাৰে ল'ব নালাগে এণ্ড অলছ' মই তোমালোকক কৈ দিওঁ যদি মোৰ প্ৰম' কোডটো ইউজ কৰা তোমালোকে ফাৰ্ষ্ট টাইম ডিপজিট 150%ৰ লগত 250 ফ্ৰী স্পিনছ পাব পাৰা চ' যোৱা ৰৈ নাথাকিবা এতিয়াই কমেণ্টত থকা লিংকটো লৈ টিপা আৰু ভিডিঅ' অ' বাইদেউ আহিলে আহক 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 ভাইটি আহিলা তোমাৰ লগতে কথা হ'ব মোৰ লগতে মই ঘৰৰ সৰুটো এই দাদা আছে মাতি দিছোঁ দাদা অ' দাদা এওঁলোক আহিলে আকৌ অঁ কুণাল এইটো দাদা বে দাদাই ইয়াক মই ভাইটি বুলিও নামাতো এ নাপায় কালি ওলাইছে বে পেটৰ পৰা দেখাত ডাঙৰ চাগে অলপ অবে নহ'লেতো তোৰ বাচ্চা কি দাদা মাতিব লাগিব নাই নাও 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 বে ভিন্দ্ৰ বে ভিন্দ্ৰ অ' চৰি তোৰ বেলেগ কিবা কেছ নাই ভাই বা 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 কি হ'ল বল বহু আহক বহক বহক আপোনালোক থিয় হৈ আছে বহক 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 আহক বহক বহক ভাইটি বাহ ভাইটি বাহ বহিছোঁ আহিলা বহা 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 বহক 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 তুমি আপোনালোক কি আগৰে পৰা চিনাকি নেকি নাই নাই কলেজৰ লগৰ আছিল আচ্ছা আচ্ছা বাকী এনেই আজি আপোনালোকৰ জাৰ্ণিটো কেনেকুৱা হ'ল কওকচোন আমেৰিকাৰ পৰা অহা নাইতো আদাবাৰীৰ পৰা আহিছোঁ কিয় জানি মই মানে গাত নলওঁ মই চিধা হাত উঠাওঁ ময়ো ৰৈ নাথাকো আকৌ ময়ো নৰখো আকৌ ময়ো নৰখো উঠি যাই পেলাই লাগিলে মানে আপোনালোকৰ ঘৰ কাম কাজ আকৌ নেকি থাই কি কথা ক'বলৈ আহিছে মানে ই আমাৰ ঘৰৰ চবতছে সৰু আৰু চবতছে সেইটো কাৰণে অসভ্য
এটো ভাল দিলে আকো ভাল দিয়ে ন মই গুছি যাম ইন উঠি রসুন র বাকি তুমি আছিলা ন হয় পিছে তোমার নাম তো কুনাল সারনেম নাই সারনেম তো কই দে আকো কিছু মানে না জানিব পারে ন হয় কুনাল জ্যোতি বর্মন জানিলো এবৰ শিক্ষা বুলি কয় বাই দিয়া না সাগে নাটক নেকি আমি আসল সাবজেক্টলৈ আহোঁ নেকি আমি যিহেতু ছোৱালী চাবলৈ আহিছোঁ তাইক মাতি দিয়ক নাটক মাতি আছোঁ মাতি আছোঁ বাকী এনেই তোমালোকে কি কৰা মই আপোনাৰ সোধা নাই কি বৰ নটখত দেই অলপ ইয়াক খিস্তাচাৰ নিদিলা ন এই মানে সি অলপ মই দৰাজনক খুজিছিলোঁ দেই কোৱাচোন তুমি কি কৰা মই জব কৰোঁ চলি আছে আৰু জীৱনটো মাতক না আপুনি ছোৱালীজনীক মাতক মাতিছোঁ সঞ্জীৱ মই নিজে দি দিছোঁ আপোনালোকৰ যিখিনি মামা হোৱা সপোন আছিল সেইখিনিও গ'ল চাগে এতিয়া মই মুচি দিওঁ নালাগে চাফা কৰি গৈছা আৰু দিম চাহ নালাগে আপোনালোকৰ ৱাশ্ৰুমটো কোনফালে আছিলে আহক মই ধুৱাই দিম আহক অ' ছৰি আপুনি ধুব মানে মই লৈ যাম দেখুৱাই দিয়া চোৱা ৱাশ্ৰুম যাওক একো নাই চাহ তাহ পৰি থাকে একো নাই এয়াৰ ৰেচপেক্ট মোক মাতি আনিছিলা কুত্তা হত বা এইটো চানা আৰে এইজনী ছোৱালীৰ কথাই কৈ আছো অ' আহিব তুমি তই ইয়াৰ লগত ইমান কেলৈ টেনচন হৈ আছো মাতি আছো এইটো চানা তই এইজনী ছোৱালীজনীকতো চা উফ ৰাম ৰ নধৰ্য ধৰচোন ঠিক আছে মাতি দিওঁ তাইক মাইনা আহ আকৌ মৰমটো লাগিবই ভণ্টি আমাৰ হয় বহুত বেছি মৰম বহা মাইনা আকৌ বয়াত বহা বহা তুমি বহ এইখিনি দেব কি কৈ আছিলি তই বৌক দেখি পাগল হম বুলি কৈ আছিলো পাগল হৈ গ'লো গেলা চকু চকু মিলিছে যেতিয়া আৰু চকু মিলিলে নহ'বতো মনো মিলিব লাগিব কি কৈছ কথা কৈছো ইয়াক তই দৰাৰ লগত নাহালে যে তোক বাহিৰ দিলে দিলো এতিয়া মইতো কেনে আনিলো আনি ইয়াৰ পৰা চুচৰাই লৈ গ'লো তই তই মুঠি দিলে উঠি যাবি তই তোৰ মুখতে মুঠি তই মনে মনে থাক চুপ থাক এয়া এইৰ নাম অংকিতা দাস আমাৰ মৰমৰ ভণ্টি একেবাৰে মৰমৰ আমি তাই বহুত কষ্টৰে ডাঙৰ কৰিছোঁ আমাৰ মৰমৰ ভণ্টিক মা দেউতাৰ কমিটো অনুভৱ হ'ব দিয়া নাই তাইক তাইক যদি তিনিটা ৰুটি লাগে বুলি কয় আমি দুটা খাওঁ তাইক দিওঁ তাইক বোলে পাৰ্চনেল ৰুম লাগে আমি আৰু ইমানো নহয় দিয়কচোন আৰু তাইক ৰুম দি দিছোঁ আমি পকাত খুজিছোঁ পাগল ইহঁত তাই যদি উইস্কি খাম কয় মই গেলালৈকে নামি যাওঁ গেলা খাই দিওঁ তাইক কাপোৰ লাগে আমি দিম কাপোৰ লাগিলে আমি লেংটাই থাকি নাযাওঁ কিয় ফটোৱা দেই
ইয়া গুটিয়া উলিয়া দিম মই ঘৰ পৰা আকৌ এই শুন কলে যি লাগে চুপ থাক তই ভেয়া নাপাব এই ঘৰৰ সৰু যে অলপ অকৰা তাৰ বেণ্টো সৰু এইটো কাৰণে একো নাই দিয়ক মই বুজি পাইছো তোৰ বেণ্ডাল দিবিচোন ৰাখি থৈ দিম নেক্সট টাইম কথা ক'লে মোৰ হাত আৰু টুপি কৈ হ'ব দুবাৰ পৰি কৈ কেলে থাকিব ধৈৰ্য ধৰচোন ধৈৰ্য ধৰ ধৈৰ্য ধৰ মোকে কৈ কেলা বাকী অংকিতা তুমি কি কৰা মই এনেই আছো মানে কাম কি কৰা তাই সব কাম কৰিব পাৰে তাই ঘৰ মুচাৰ পৰা খানা ৰান্ধাৰ পৰা এভৰিথিং বাচন ধোৱাৰ পৰা নন ভেজ ভেজ কি লাগে আপোনালোকে কওক সব বনাব পাৰে বঢ়িয়া বিয়াৰ খানাটো বয়ে বনাই দিব নে কি মই একো উঠি যাম এতিয়া তোক তোমাৰ পালে এণ্ড্ৰু নি মই তোক চাই আছে বুলি আছে নেকি আগতে তই চুপেই থাক কিন্তু তয়ো চুপ থাক চুপ থাকচোন মানে সেয়া সোধা নাই তুমি এনেই প্ৰফেচনেলি কি কৰা তাই এইটো কৰে আকৌ এইটো যে এয়া অনলাইন যে কৰে এপ অনলাইন চাকৰি নহয় নহয় আৰে এইটো কি বুলি কয় বিজনেছ নহয় অ' এইটো যে অনলাইন ফোনত যে কৰে চেলফি লৈ লৈ কি কৰে ইনফ্লুৱেঞ্চাৰ ইয়েছ অ' মানে তুমি বেকাৰ কি নাই বেকাৰ বেকাৰ নহয় দেই আমাৰ ভণ্টি বেকাৰ নহয় চাৰে পাঁচশ চাৰে পাঁচশ ফলোৱাৰ আছে আমাৰ ভণ্টি ৰিয়েল নে কি কি ৰিয়েল আৰে না ই মানে কৈছে যে ৰিয়েল এই বস্তুটো ৰিয়েল তাই ৰিয়েল হয় শ্বি ইজ ভেৰি ৰিয়েল মই চুইট ইউ চাওঁ তাই ৰিয়েল কিমান সি একেবাৰে নাজানে অ' ব্যৱহাৰ নাই নাই অলপ কৰাও আহিবি মোৰ তাত পাঁচশ টকা টিউচন কৰিবলৈ হা তোমাক ফটোত যেনেকৈ দেখিছিলোঁ তাতকৈ অলপ বেছি ওখ তুমি এইটো হয় কিন্তু মই শুনিলো পগলানি অলপ তই ফালে এয়া কি হৈছিলে আৰু কি হৈছিলে হৈছিলে কি এতিয়াই মই থাকিলো হয় মই প্লিজ বেয়া নাপাব প্ৰথমৰ পৰা আপোনালোকক ক'ব বিচাৰি আছিলোঁ মানে সেই শব্দটো ইয়াৰ আগত নক'ব কোনটো শব্দ এইটোৱে তল লাম্বা উখ হ'ব হ'ব ঠিক আছে তুমি বহুত চাপৰ তুমি যে মোতকৈ চাপৰ বুজিছা বহুত চাপৰ তুমি ঠিক আছে ইউ আৰ ভেৰি কিউট এই যি কি নহওক বাইদেউ আপোনাক এটা কথা কওঁ এই আমি মানে আপোনাৰ যৌতুক চৌতুক ৰোল ফ'ল' নকৰোঁ আকৌ দেই ঠেই নাই নাই আমিও ফ'ল' নকৰোঁ আৰু এইবোৰ এইবোৰ আমি নামানো অঁ সেইটোৱে আমাক মানে অকল ছোৱালীজনী দিলেই হ'ল আপোনালোক একদম সেইটোৱে লগত এখন ফৰ্চুনাৰ কি কি ইয়াক কি হৈছে মানে মই বেয়া নাপাব অলপ অকৰা আমাৰ গাড়ীৰ নামত অকল এই ঠাইত এখনে আছে হ্যাঁ এটা কাম করক আপনাকে একটা আইডিয়া দিয়ে আছো আপনি আপনার ইন্টারনেটখন রাখক লগতে আমি আজি এখন স্যালারিও আহিছো এখনো আপনি রাখি থাক না না ই কি বুঝাইছে কি ইয়াক ইয়াক মই ধৈর্য ধরক ধৈর্য ধরক তই যা এপা যা কি যা মই সঁচাটো কৈছো আপনি যা ইয়াৰ পৰা একোৱে নিদিব যা ইয়াৰ পৰা ফার্নিচারখিনি এটলিষ্ট যা ইয়াৰ পৰা মই মানুহে নহয় ন ফার্নিচারখিনি এটলিষ্ট যা ফার্নিচারটো নিদিয়ে পাকা থব সেট আমি ইহঁত দুটাক অকলে কথা পাতিব দিওঁ নেকি ঠিক আছে পাতা হে মানে পাত বাবু পাতা পাতা আকৌ কি হ'ল লাজ কৰিছা নে কি এটা কাম কৰা অকলে কথা পাতা বেছি ভাল হ'ব অঁ বলা তোমাৰ লগত মোৰ অলপ কথা আছিল তোমাৰ লগত মানে আপোনাৰ লগত মোৰ অলপ কথা আছিল বলকচোন অঁ বলক হৰা বহিছে আপুনি যে মাইনাক চাব আহিছে কিবা লাগে
দেখাত কি যেন লাগো মই দেখাত তো ড্রাইভার জেনে লাগিছে ড্রাইভার লাগো মই হ্যাঁ ড্রাইভার লাগো ড্রাইভার হ্যাঁ নহয় নেকি তেতা কি হয় মহরু মুরু হরু বে এই এটু নাই কোয়া আচ্ছা মানে কি কইছে এই যে সোয়ালি যে সাব আইছে অ তার হরু ভাই এক আচ্ছা তার হরু ভাই এক ঠিকই আছে কিন্তু মানে রবা ভাই তোমার একটা কথা কম পেয়ারা বাবা কোয়া আজি কম তোমাক কম তোমাক কম কোয়া পেয়া লাগে বেমুর পেয়া লাগে কিয় মই সৰুৰ কাৰণে মানে নেগলেক্টে হৈ আহিলোঁ মানে সদায় নেগলেক্ট হৈ আহিলোঁ নাই মানে মোৰ কিবা ভেলু আছে মোৰ কিবা ভেলু আছে নে সৰু আছিলোঁ সৰুৰ পৰাই মই নিজৰ কাপোৰ বোলা বস্তু এটা নাপালোঁ জন্ম হোৱাৰ পৰা মোৰ মোৰ কাৰণে কেলে কাপোৰ কিনিব লাগে এই ডাঙৰ কাপোৰ পিন্ধিব দুইটাই লৰা এই গুটাকলা ওখ ওলালা ভিল টাৱাৰডাল তাৰ কাপোৰ পিন্ধিব নোৱাৰোঁ বাৰ কাপোৰ পিন্ধ মোৰ কিবা নিজৰ অস্তিত্ব আছে নাই ভেলু আছে মোৰ ভেলু মানে বোনাস বোনাস ভাবাই নাছিল মই হৈ যাম ভুলত হৈ গলো পিছত কি কৰিব ৰাখিলো আৰু কি কৰিম আৰু এনে ৰাখিলো তোমাৰ লাইফ ন মোতকে বহুত ভাল ভাল আছিলে আজিৰ পৰা বেয়া হ'ব আজি আছে এই যে মাইনা হৈ অংকিতা কি অংকিতা অংকিতা অঁ এই অংকিতা যে অঁ তাই আমাৰ কলেজৰ আছিল আগৰ মোৰ বহুত আগৰ পৰা তাই মোৰ ক্ৰাছ মই সদায় তাইৰ ওপৰত ক্ৰাছ কৰি বহি থাকিলো ভাবিছিলো যে বাঘ কম বাঘ এদিন নহয় এদিন কম কিন্তু আজি আহি গম পালো যে তাইৰ কাৰণে নেকান্দিবা নেকান্দিবা আপোনাৰ লগত বেয়া হ'ল বোলত ভাল কেতিয়া হয় কেলা ভাল কেতিয়া হয় কেলা ভাল কেতিয়া হয় কেলা ভাল কেতিয়া হয় চোৱা এটা কথা কওঁ যি হয় ভালৰ কাৰণে হয় মাৰ মাৰ মূৰটো হয় এতিয়া যে এই ছোৱালীজনী তোমালোকৰ গোটেই মানুহখিনিয়ে মৰমীয়াল সৰস্বতী হা চব সেইবিলাক কৈ আছে কিন্তু তাই আচল ৰূপটো জানা কি আচল ৰূপ ডাংকাটিৰ যদি আন এটা নাম আছে তাই অংকিতা মানে তোমালোকে চাবলৈ অহাৰ আগতে একো গম পোৱা নাছিলা নেকি এইবোৰ জানিব লাগে কথাবিলাক এই ছোৱালীজনীয়ে তাই একো কৰিব নাজানে তাই অকল ফোনটো ৰিলছ কিবা কিবি অকল ফোন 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 বাচন ধোৱা কাপোৰ ধোৱা চিকেন ভেজ এইবিলাক চব এনেই কৈছে মৰক তে কি নহয় তাৰহে যাব ভালে পাওঁ অহ স্বাৰ্থ তোমাৰ চাগে বাৰ লগততো স্বাৰ্থ নাই মানে বা যে তোমালোকৰ নিজৰ বা তাই নিজৰ গোটেইখিনি কথা পাহৰি গৈছে তাই কি কৰিব কেনেকৈ চলিব কেনেকৈ খাব অকল তোমালোকৰ কথা ভাবি আছে তাই আজি যে ইয়াত আহিছে তাইও বিয়া হৈ যাব পাৰিলে হয় কিন্তু তোমালোকৰ কাৰণে আহিছে তাই নিজে বিয়া নহৈ তোমালোকৰ সংসাৰখন ভাল কৰিব আহিছে এবাৰ বাৰ কথা ভাবি চোৱা নহ'লে এনেকেই থাকি যাব বস্তুবোৰ অলপ ভাবা মানে ভালকৈ তাই পাছত যদি গম পায় বিয়াৰ পাছত কিবা যদি অশান্তি হয় গোটেইখিনি ভুলটো তাই নিজৰ ওপৰত জাপি ল'ব তোমাৰ ভাল লাগিব সেইকণ টাইমত বাৰ লগত সম্পৰ্ক চবৰে বেলেগ থাকে এই কলাই নাথাক না বেয়া কলাইছে বে হয় চাগে বে চবেই গম পাই যায় মই গলি থাকোঁ বুলি কেলা জইন চইন খোৱা বাদ দিব লাগিব অ' বাৰটা বজা নাই এঞ্জেৰি ঐ কেলা জইন এটা বনা বাকী কোৱা তুমি কিবা আপুনিয়ে কওক মোক আপুনি ক'ব নালাগে ঠিক আছে কবে ফানি দেই বহুত ফানি পাগল বাকী কিবা এনে তোমাৰ ৰিলেশ্যনশ্বিপ আছিল নেকি পাষ্ট ৰিলেশ্যনশ্বিপ আছিলে আচ্ছা কিমান কিমান বছৰ বাৰ টুৱেলভ লং ইয়াৰ্ছ ডেটছ আ ভেৰি লং টাইম বাৰ ঘণ্টা তহঁতহঁৰ আগতে ব্ৰেকআপ হৈ গ'ল আমাৰ বঢ়িয়া চেন্স অফ হিউমাৰ আই লাইক ইট পিছে তোমাৰ গাৰ্লফ্ৰেণ্ড আছিলে নেকি মোৰ নাই তেনেকুৱা মানে সৰুৰে পৰা তেনেকুৱা নাছিলেই মোৰ তাৰপিছত খালি মাজতে টিণ্ডাৰটো খুলিলোঁ টিণ্ডাৰটো খোলোতে এজনী ছোৱালী পালোঁ বৰ ভাল লাগিলে মোৰ
কথা পাতিলো বহুত কথা পাতিলো আমি এদিন তাৰপিছত মই ক'লো এ ফটো দেচোন এই চাবলৈ মন যায় ন তাৰপিছত তাৰপিছত কি আৰু গম পালো যে ভাইটিয়ে ফেক একাউণ্ট খুলি এটা থৈ দিছিলে সেইটোৰ পৰা মোক মেছেজ দিয়া আছিলে এনেই তোমাৰ হাইটটো দেখি কিন্তু ছোৱালী থাকিব যেনেই লাগে মানে মানে তুমি বহুত ওখ ন কি ক'লা কি হ'ল মইতো কেৱল কৈছোঁ তুমি বহুত ওখ ন তই অলপ কথা ভালকৈ কবি গম পাইছ তই অলপ কথা ভালকৈ কবি তোক ন দলি মাৰি পেলাম ফু মাৰি উৰাই পেলাম গম পাইছ তোক তই মোক দলি মাৰিবি তই মোক দলি মাৰিবি তই চি নাপাওঁ মই কোন হয় বুজিছ একেচৰে মোটাই পেলাম মই তোক তই মোক মোটাবি এই মোক মোটাই পেলাই অ' তই তোৰ দুটা ককাই তোৰ একেবাৰে যদি তিনিটাও এনেকৈ থাকে ন মোক লগ নাপাওঁ গম পাইছ মোৰ হাইটলৈ আহি দেখা তহঁতি কৃষ্ণ তই মোক পাতলা হ ক'বলৈ আহিছ তই কোনো মোক পাতলা হ ক'বলৈ তই পাতলা তই পাতলা গম পাইছ নাই তই বডি শ্বেমিং কৰি আছ বুজিছ বডি শ্বেমিং নকৰ তই তইতো বডি শ্বেমিং নকৰে মোক যে ওখ বুলি ক'লি মোক যে চবে ওখ ওখ বুলি কৈ থাকে মোৰ এইটো বডি শ্বেমিং নহয় মোক কি বেয়া নালাগে মই মানুহ নহয় মোক কি সঁচাকৈ বেয়া নালাগে নেকি কি ভাবি তই তামোল গছ কিয় মিলিবি মই গুচি যাওঁ ইয়াৰ পৰা আৰু এখন তুমিৰ দাদা বুলি মই গম পোৱা নাছিলোঁ শুনা মই চব কৈ আছোঁ তুমি ভাইটিৰ লগত কথা পাতিছিলা তুমি মানে একো সোধাই নাছিলা তুমিওতো সুধিব পাৰিলা হয় ন আৰে মই কেনেকৈ সুধিম বাৰু তুমিহে ডাঙৰ আৰু ডাঙৰ দায়িত্ব এইখিনি সোধাৰ দায়িত্ব তুমি মোক দায়িত্ব কথা ক'ব নালাগে বুজিছা এই ঘৰখন মই অকলে চম্ভালি আছোঁ তুমি নহয় কি লাভ আমিতো ইটো সিটো ঘৰখন ভালকৈ চম্ভালি ল'লোঁ নিজৰ সম্পৰ্কটোহে বচাব নোৱাৰিলোঁ তুমি চব পাহৰি গ'লা না চোৱা মই একো পাহৰা নাই আৰু যদি পাহৰিবলগীয়া হৈছে মোৰ ফেমিলিৰ কাৰণে পাহৰিবলগীয়া হৈছে মই মোৰ ফেমিলিক আগত ভাবোঁ যি চাগে তুমি নাভাবা আৰু তুমি এতিয়াও তাতে কিয় আটকি আছা মই আগবাঢ়িছোঁ তুমি যদি আগবাঢ়িব পৰা নাই তে এই মেৰেজ প্ৰপ'জেলটো কেঞ্চেল কৰি দিব পাৰা মোৰ কোনো আপত্তি নাই কি লুকাই আছিলি তই কি বকি আছ তহঁত দুটাই ভিতৰলৈ ব'ল নাযাওঁ অভদ্ৰমী নকৰ কোনাল বহুত কষ্টৰ ফলতহে ইমান ভাল এটা ফেমিলি পাইছোঁ কেনেকুৱা ফেমিলি এনেকুৱা এটা ফেমিলি য'ত তোৰ এক্স আছে সেইবোৰ পুৰণা কথা কিন্তু তই জানো পাহৰিব পাৰিছ তই মোক সেইটো কচোন তোৰ একো প্ৰব্লেম নাই ইয়াত নাই তহঁত দুটাৰ কাৰণে মই সকলোখিনি ত্যাগ কৰিবলৈ সাজু আছো আৰু আমাৰ কি আমাৰ কি হা আমাৰ কি আমাৰ দুটাৰ মানে একো নাই আমাৰ দুটাৰ কাৰণে মানে তই মেটাৰ নকৰ মই 8 বছৰ থাকোঁতে আৰু 9 বছৰ থাকোঁতে মাহঁত ঢুকাইছিল তই কেৱল 15 বছৰ আছিলি তইতো আমাক দুটাক ডাঙৰ দীঘল কৰিলি এৰাম তোৰ কথা কি সৰুৰে পৰা যি লাগে তই তাকেই দি আহিলি আমাক দুটাক মোৰ এতিয়াও মনত আছে তোৰ নিজৰ ছেভিংছৰ পৰা মই মেট্ৰিক পাছ কৰোঁতে মোক এটা মোবাইল দিছিলি আৰু মই ডিগ্ৰী পাছ কৰাৰ পিছত মোক এখন গাড়ী তই কি কৰা নাই আমাৰ কাৰণেও তই কি কৰা নাই আজিলৈ যিখিনি কৰিলি অকল আমাৰ কাৰণেই কৰিলি
পাগল নহয় আমি বুঝিছ পাগল নহয় তোর যা তা কথা আমি সব বস্তুকে আমি সব অপিনিয়নকে ননসেন্স কব পারো কিন্তু তই আমার কারণে সিমানে ম্যাটার কর যিমান আমি তোর কারণে করো তোর এটা গালিক ন আমি রিপ্লাই দিব পারো কিন্তু সেই একটা গালিক আমি এশবার শুনবও পারো নাই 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 মই নাপাতো বিয়া যেতিয়ালে তোর বিয়া নহয় মই নাপাতো বিয়া প্রথমতে তোর বিয়া তারপিছত মোর বিয়া না মই পাতি লম বে ভাই মোর চোয়া আছে ন তুই কিবা এটা পাতি লবি মই এক মাই দিম কিন্তু না বে তই ডাঙর এক মাই দিম আবে কিস আবে কান্দিছে কিয় তই কেলে কান্দিছ বে লড়াই নাকান্দি তই কেলে কান্দিছ হে এনেও কান্দিলে বেয়াই দেখ অহ তই এনেও বেয়া দেখাবে কান্দিলে আৰু বেয়া দেখিব ন তেনেকে নাকান্দে কি আনিছ দে এতিয়া কি কৰা যায় কি কম মই ভিতৰত এতিয়া সেইটোৱে কম যোনটো ছোৱালী এজনী ভাল নালাগিলে কয় কমেডি নাই কৰা বে মই কি মুখেৰে কওঁ এতিয়া মই নাই নাই এখন মুখেৰে কোৱা এখন মুখেৰে কোৱা কবা কি দাদা আৰু পায় চকুৱে চকুৱে চাব নোৱাৰিব আপোনালোকৰ কিয় আইপ্লু চাইপ্লু হৈছে নেকি মানে আচলত ন বহু বুলিয়ে কৈছোঁ আৰু বেয়া নাপাব বৌ আৰু দাদাৰ যোনটো যোৰা আছিল ন আমাৰ ঘৰৰ পণ্ডিতজনে কৈছে একেবাৰে পাভ যোৰা এটাই প্ৰব্লেম গ্ৰহৰ দোষ গ্ৰহৰ দোষ সেইটোতো হ'ব নালাগে দস্তুৰবত হ'ব নালাগে নাই আছে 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 তই বেছি জানা আছে মই জানো তোক কি কৰা যায় হ'লেও এটা কাম কৰিব বৌ নকওঁ এতিয়া তেওঁ কুস্তিখন দিব মোক দাদাৰ নিমিল ইয়াতে দিব নালাগে হোৱাটছএপ কৰি দিব হোৱাটছএপ হোৱাটছএপ কিয় আমাৰ পণ্ডিতটো হোৱাটছএপত আছে ব্লগ বনাই ভিডিঅ' বনাই পডকাষ্ট কৰে তোৰ কিবা প্ৰব্লেম পি ডি এফ দি দিম পি ডি এফ নালাগে ডকুমেণ্ট দিবি অ'কে ডকুমেণ্ট ঠিক আছে মই তেওঁক এবাৰ মাতি চাওঁ নেকি ঠিক আছে ভাল হ'ব ন পাৰিবা যোৱা পাৰা নাই টেনচন নকৰিবা দিয়া জান মই তোমাক পলুৱাই নিম ধেত পাগল নেকি তাতকৈ ভাল কাম এটা কৰ কামটোতো হৈ থাকিব এ সেইবোৰ বাদ দে এতিয়া কি খাবি মেগী ইয়েছ খাবি আই লাভ ইউ ভালেই হয় মোৰ লগত সদায় যদি ভিডিঅ'টো চাই ভাল লাগিলে লাইক কৰিব নাপাৰিব শ্বেয়াৰ কৰিব নাপাৰিব যদি তোমালোক নতুন হৈ গ'লে নহ'লে ছাবস্ক্ৰাইব কৰিব লাগিব আৰু নিহাৰ লাইক এম কিমান ৰাখিম 20,000 নাই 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 15,000 15,000 লাইক এম হ'ল আমাৰ কৈ দিয়া তোমালোকে এণ্ড অলছো এই এটা ইভেণ্ট এটা হ'ব গৈ আছে মানে টুৰ্ণামেণ্ট এটা হ'ব গৈ আছে পেপচি ক্ৰিকেট টুৰ্ণামেণ্ট পেপচি গুৱাহাটী কাপ বুলি সেইটো টুৰ্ণামেণ্ট আপোনালোকে জইন কৰিব পাৰে ইয়াতে ডিছক্ৰিপশ্যনত চব চাই চব থাকিব আৰু ফেভৰেট চেনেল কমেণ্ট কৰক আৰু টিউশ্যন মাষ্টাৰ ফাইনেল পাৰ্ট বহুত জল্দি আহি আছে মজা লাগিব চোৱা এতিয়া চোৱা